Hello friends, মই মোহাম্মদ ফুকন আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ডিপি ক্ৰিয়েশ্যন। তো মই আজি আৰু এটা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা আনবক্সিং ভিডিঅ'। সেইটো হৈছে এটা ড্ৰাই আইৰণ আৰু এটা পাৱাৰ বেংক। তো এইটো এটা আনবক্সিং ভিডিঅ'। তো এতিয়া আমি আনবক্সিং কৰিম এইটো ফ্লিপকাৰ্টৰ পৰা পাৰ্চেছ কৰা এটা ফ্লিপকাৰ্ট স্মাৰ্ট বাই পাৱাৰ বেংক আৰু এটা বাজাজ মাইষ্টেৰী ড্ৰাই আইৰণ। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আনবক্সিং কৰিম আমি এইটো এটা ড্ৰাই আইৰণ আৰু এটা ফ্লিপকাৰ্ট স্মাৰ্ট বাই পাৱাৰ বেংক। দুইটা বস্তু একেলগে অৰ্ডাৰ কৰিছিলোঁ। অৰ্ডাৰ কৰাৰ কাৰণে পেকেটিং একেটা পেকেটিঙতে সিহঁতে ভৰাই দিলে। ইয়াতে ড্ৰাই আইৰণটো আছে আৰু এটা ফ্লিপকাৰ্ট স্মাৰ্ট বাই পাৱাৰ বেংকটো আছে। তো আহক সেইটো এতিয়া এটা আনবক্সিং কৰোঁ। প্ৰথমে এইখনে কৰিম আনবক্সিং। এতিয়া কাটিম কিন্তু তেওঁলোকে বঢ়িয়া পেকেটিং দিয়ে দেই। এইটো আৰু লগত এইখন কি দিছে, এইখন টেক্স ইনভইচ এখন লগত দিছে। এইখন প্ৰাইচটো মানে দুটা বস্তু একেলগে অৰ্ডাৰ কৰাৰ কাৰণে একেটা পেকেটিঙত অহাৰ কাৰণে দুখন ইনভইচ দিছে, টেক্স ইনভইচ। এইখন হৈছে আপোনাৰ ড্ৰাই আইৰণটো ইনভইচ আৰু এইটো ফ্লিপকাৰ্ট স্মাৰ্ট বাই পাৱাৰ বেংকটো ইনভইচ। পাৱাৰ বেংকটো হৈছে 499 আৰু ড্ৰাই আইৰণটো হৈছে বাজাজৰ ড্ৰাই আইৰণটো হৈছে 546। এইখন ৰাখিছোঁ ছাইডত। এতিয়া ফাৰ্ষ্ট এইটো হৈছে এইটো ৰাখি দিওঁ ছাইডত। পাৱাৰ বেংক এইটো ফ্লিপকাৰ্ট স্মাৰ্ট বাই পাৱাৰ বেংক। এইটো হৈছে 499। এইটো ৰাখিছোঁ ছাইডত। আৰু এইটো হ'ল ড্ৰাই আইৰণ বাজাজৰ। এইটো হৈছে মাইষ্টেৰী DX6 ইয়াৰ মডেল নাম্বাৰ আৰু 2 year ৱাৰেণ্টি। আৰু ইয়াৰ প্ৰাইচ হৈছে, ইয়াৰ অৰিজিনেল প্ৰাইচ হৈছে 920 টকা। আৰু ই মই ডিছকাউণ্ট অফাৰত কিনাৰ কাৰণে ই মই আহিছে 546ত। তো এইটো মেনুফেকচাৰ ডেট নৱেম্বৰ 2018 মেনুফেকচাৰ হৈছিল। তো এইটো ভল্টেজ 230 ভল্টৰ, তাৰপৰা 1000 ৱাটৰ। এইটো হৈছে ড্ৰাই আইৰণ বাজাজৰ। তো এইটো খুলিম। লগত এইটো হৈছে ৱাৰেণ্টি কাৰ্ড। বাজাজ ইলেক্ট্ৰনিক্সৰ এখন হৈছে ৱাৰেণ্টি কাৰ্ড, যোনটো 2 year ৱাৰেণ্টি। এইটো ৰাখিছোঁ ছাইডত। তাৰপিছত এইটো হ'ল ড্ৰাই আইৰণ। এইটো হৈছে বাজাজৰ ড্ৰাই আইৰণ, যোনটো মডেল নাম্বাৰ হৈছে মাইষ্টেৰী DX6। এইটো হৈছে ড্ৰাই আইৰণ। ইয়াক ৰাখিছোঁ ছাইডত। আৰু লগত কি কি আছে লগত আছে এইখন হৈছে ইউজাৰ মেনুৱেল আৰু 9
1289 হয়, কিন্তু এইটো অফাৰ কিনাৰ কাৰণে ডিছকাউণ্ট থকাৰ কাৰণে আহিছে 499 500 টকা। আৰু ইয়াৰ বেটাৰী হৈছে 10,000 mAh পাৱাৰ বেংক, এইটো হৈছে 10,000 mAh পাৱাৰ বেংক, কিন্তু 500 টকাত পাইছে, বহুত সস্তাতে পাইছে। ধুনীয়া পেকেজিঙত দিছে পাৱাৰ বেংকটো, 10,000 mAh মাত্ৰ 499 টকা। এটা 10,000 mAh পাৱাৰ বেংক, এইটো পাৱাৰ বেংক। আৰু ইয়াৰ লগত দিছে এইটো হৈছে USB চাৰ্জিং কেবল, লগত দিছে এইটো হৈছে থেংক ইউ বুলি কৈছে ফ্লিপকাৰ্টে, থেংক ইউ। ইয়াত লিখা আছে এইটো পৰ্টৰ দুটা পৰ্ট আছে, এটা সিংগল পৰ্ট আৰু এটা ডাবল পৰ্ট। আৰু এইটো লগত দিছে ইউজাৰ মেনুৱেল এখন দিছে লগত, এইখন আছে ইউজাৰ মেনুৱেল, লগতে এইকেইটা আহিছে। এইটো 10,000 mAh ফ্লিপকাৰ্ট স্মাৰ্ট বাই পাৱাৰ বেংক, যোনটো অৰিজিনেল প্ৰাইচ হৈছে এইটো 1,299 টকা, কিন্তু এই হৈছে 499 টকা। আজি এইটোৱে হ'ল আনবক্সিং, এটা ড্ৰাই আইৰণ আৰু এটা পাৱাৰ বেংক। তো যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক এটা কৰিব, আৰু লাইকৰ লগতে শ্বেয়াৰটো কৰিব। আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, ছাবস্ক্ৰাইবটো কৰি দিব। মোৰ ভৱিষ্যতে আৰু এনেকুৱা আনবক্সিং ভিডিঅ' আনি থাকিম, আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানেই, বাই।